मरमर छात्र छात्री तुम लोग दशम श्रेणी समाज विज्ञान विषय मुद्रा और बैंक व्यवस्था पाठ चतुर्थ खंड स्वागत आज आम बैंक की और बैंक श्रेणी विभाजन विषय किसु कथा आलोचना करिम। छात्र छात्री तुम लोग बारू तुम लोग राही हुआ पैसा भोर कोट हुआ निश्चय कोई टेकेली बा टेमात हुआ नहय जानो मानुहे राही हुआ धन टेकेली सुंगा पाकस आदि थोर उपरियो बैंकत जमा राखे आजि आमी बैंक नु कि हे विषय किछु कथा आलोचना करिम। बैंक कि बैंक एबिध वित्तीय अनुष्ठान जी ऋणर व्यवसाय करे बैंके संचयकारीर पोरा संचय संग्रह करे आरु संगृहित संचय ऋण लौटा सकललै आगबहाय उद्योगपति खेतियक साधारण ग्राहक छात्र छात्री आरु अन्यान्य श्रेणीर लोकसकले एने ऋण बैंकर पोरा लाभ करे एने लेनदेनत बैंकर लाभ हय जिसके बैंक ऋण लय से मूलधन परशोध करारे बैंक सूदर हारो दी लगे ये सूदर हार संचयकारी बैंक आगवा सूदर हारतक अधिक हर फल बैंक व्यवसाय लाभजनक आम देश थका कईटाम बैंक तुम लोग आगत दांगी धरी यारे प्रथम तो ग्रामीण विकास बैंक द्वितीय भारतीय स्टेट बैंक और तृतीय तो भारतीय रिजर्व बैंक। बैंकर उत्पत्ति अर्थनीतिविद क्राउथरर मते व्यापारी सोनारी और ऋण दिता महाजन सकले हल बैंकर पूर्वपुरुष मध्यजुगत इटालीत बैंक अफ भेनिस स्थापन हर लगे लगे बैंक शब्दटे बहुल प्रचार लाभ करे बुली कुनु कब खोजे भारतवर्षत प्रथम तो बैंक स्थापन हुई 1970 सन और बैंक तो नाम आज बैंक अफ हिंदुस्तान और गढ़ी उठा प्रथम तो बैंक नाम हल गुवाहाटी बैंक और ये बैंक तो 1926 सन स्थापन हुई। मरम छात्र छात्री आम इतना बैंक श्रेणी विभाजन सम्पर्क किसु कथा आलोचना करिम। बैंक केबा प्रकारर आसे तारे भितरत आमी जानिबलगिया प्रकार केटा होल केन्द्रीय बैंक 2 नम्बर वाणिज्यिक बैंक 3 नम्बर आंचलिक ग्राम्य बैंक 4 नम्बर भारतीय उद्योगिक विकास बैंक 5 नम्बर भारतीय क्षुद्र उद्योग विकास बैंक आरु राष्ट्रीय कृषि आरु ग्रामोन्नयन बैंक समुकै नाबार्ड बुलि कुआ हय। छात्र छात्री हकल यार बाहिरेओ आरु केतफुर बैंक आसे जेने एशिया उन्नयन बैंक अर्थात एशियान डेभलपमेंट बैंक आरु विश्व बैंक अर्थात वर्ल्ड बैंक ए बैंक मुहर विषय तोमालोके पासर श्रेणीत पढ़िबलै पाबा। केन्द्रीय बैंक केन्द्रीय बैंक हल देश एखनर बैंक व्यवस्थार मुरब्बी बैंक ए बैंकर नीति निर्देशना अनुसरी अन्यान्य बैंक समूहे कार्य सम्पादन करिब लागे। स्वीडेनर रिक्स बैंक सबातुतक पुरनी केन्द्रीय बैंक ए बैंक स्थापन हुई 1656 सन। भारतवर्षर केन्द्रीय बैंक हल भारतीय रिजार्व बैंक अर्थात रिजार्व बैंक अफ इंडिया और ए बैंक स्थापन हुई 1935 सन। मरम छात्र छात्री एतिया आमी केन्द्रीय बैंक प्रधान कार्यावली समूह विषय आलोचना करिम। केन्द्रीय बैंक प्रथम तो प्रधान कार्यावली हुई केन्द्रीय बैंके कागजी मुद्रा छपा करे केन्द्रीय बैंक एटु एकचेटिया अधिकार बाकी कोनो बैंकरे कागजी मुद्रा छपा करा अधिकार नाय। केन्द्रीय बैंकर द्वितीयटो कार्य हल
কেন্দ্রীয় বেংকে আমানত মুদ্রা বা ঋণ মুদ্রার পরিমাণ নিয়ন্ত্রণ করে। কেন্দ্রীয় বেংকে বাণিজ্যিক ব্যাংকসমূহৰ ঋণ প্রদান করা ক্ষমতা নিয়ন্ত্রণ করে, এই ঋণ মুদ্রার পরিমাণ নিয়ন্ত্রণ করে। কেন্দ্রীয় বেংকৰ তৃতীয়টো কাৰ্য হল কেন্দ্রীয় বেংকে ব্যাংকসমূহৰ বেংক হিচাপে কাৰ্য সম্পাদন কৰিব লাগে। গোটেইবোৰ বেংকৰ হিচাপ নিকাশ কেন্দ্রীয় বেংকে পৰীক্ষা কৰে। কেন্দ্রীয় বেংকে অন্যান্য বেংকৰ বিপদৰ বন্ধু। আৰ্থিক সংকটৰ সময়ত কেন্দ্রীয় বেংকেই বেংকসমূহৰ বাবে শেষ আশ্রয়স্থল। কেন্দ্রীয় বেংক চৰকাৰৰ বিত্তৰ যোগান ধৰোঁতা। চৰকাৰৰ যেতিয়া বাজেটত ঘাটিয়ে দেখা দিয়ে, তেতিয়া কেন্দ্রীয় বেংকৰ বিত্তীয় সাহায্য ল'ব পাৰে। কেন্দ্রীয় বেংকে নতুন মুদ্রার সৃষ্টি কৰি এই সাহায্য আগবহায়। কেন্দ্রীয় বেংক চৰকাৰৰ পৰামৰ্শদাতাও। চৰকাৰৰ আয় নীতি, ৰাজহ নীতি, বাণিজ্য নীতি আদিৰ বিষয়ে কেন্দ্রীয় বেংকে নিজৰ পৰামৰ্শ আগবহায়। কেন্দ্রীয় বেংকৰ পঞ্চমটো কাৰ্য হল কেন্দ্রীয় বেংক হল দেশৰ বৈদেশিক বিনিময়যোগ্য মুদ্রার রক্ষক। কেন্দ্রীয় বেংকে বিশ্বৰ বিভিন্ন দেশৰ মুদ্রা জমা কৰি ৰাখে আৰু ভাৰতীয় টকাৰ বিপৰীতে বৈদেশিক মুদ্রা প্ৰয়োজন অনুসৰি আহৰণ কৰিব পাৰি। খষ্টতে কেন্দ্রীয় বেংকে বেংকসমূহৰ বাবে পৰিশোধক বেংকৰ কাম কৰে। বেংকসমূহ পৰস্পৰ নিৰ্ভৰশীল। কোনো নিৰ্দিষ্ট বেংকৰ ধনৰাশিৰ অভাৱ হলে আন এটা বেংকৰ পৰা ঋণ লয়। এইদৰে আন্তঃবেংক লেনদেন চলি থাকে। কেন্দ্রীয় বেংকত সকলো বেংকৰ হিচাপ থাকে। যেতিয়া ঋণ লওঁতা বেংকে ঋণ দিওঁতা বেংকক ঋণ পৰিশোধ কৰে, তেতিয়া ঋণ লওঁতা বেংকৰ হিচাপৰ পৰা ঋণৰ পৰিমাণ বিয়োগ কৰা হয় আৰু ঠিক সেই পৰিমাণটো ঋণ দিওঁতা বেংকৰ হিচাপত যোগ দিয়া হয়। সপ্তমত, কেন্দ্রীয় বেংকে উন্নয়নমূলক কাৰ্যও সম্পাদন কৰে। আর্থসামাজিক উন্নয়নৰ বাবে অগ্রাধিকাৰ লাভ কৰা খণ্ডকেইটালৈ কেন্দ্রীয় বেংকে ধনৰাশিৰ ব্যৱস্থা কৰি দিব লাগে। উদাহৰণস্বৰূপে অগ্রাধিকাৰ লাভ কৰা কৃষিখণ্ড যাতে প্ৰয়োজনীয় সম্পদৰ অভাৱত নপৰে, তাৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব লাগিব কেন্দ্রীয় বেংকে। অষ্টমত, কেন্দ্রীয় বেংকৰ অন্যান্য কাৰ্যাৱলীৰ ভিতৰত আছে সময়ে সময়ে দেশৰ আৰ্থিক পৰিস্থিতিৰ খতিয়ান দাঙি ধৰা, সমবায় বেংক আৰু অন্যান্য বিত্তীয় অনুষ্ঠানসমূহলৈ ঋণৰ যোগান ধৰা, ছাত্ৰ ছাত্ৰীসকললৈ ঋণৰ যোগান ধৰা, কল্যাণমূলক আঁচনিৰ বাবে বৰঙণি আগবঢ়োৱা ইত্যাদি। বেংকৰ দ্বিতীয়টো প্ৰকাৰ হ'ল বাণিজ্যিক বেংক। যিবিলাক বেংকে কেন্দ্রীয় বেংকৰ নিৰ্দেশনা মানি জনসাধাৰণৰ লগত প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে সঞ্চয়, ঋণ, বেপাৰ বাণিজ্য আদিত জড়িত কাৰ্য সম্পন্ন কৰে, তেনেবিলাক বেংকক সাধাৰণতে বাণিজ্যিক বেংক বোলা হয়। ভাৰতবৰ্ষত দেখিবলৈ পোৱা কেইবিধমান বাণিজ্যিক বেংক হ'ল ষ্টেট বেংক অফ ইণ্ডিয়া, য়েছ বেংক, ICICI বেংক, পঞ্জাৱ নেশ্যনেল বেংক, এলাহাবাদ বেংক ইত্যাদি। ছাত্ৰ ছাত্ৰীসকল, কেন্দ্রীয় বেংকৰ দৰে বাণিজ্যিক বেংকেও বিভিন্ন ধৰণৰ কাৰ্যাৱলী সম্পাদন কৰে। সেই কাৰ্যাৱলীসমূহ হ'ল, এক নম্বৰ, বাণিজ্যিক বেংকে সঞ্চয় সংগ্ৰহ কৰে। বাণিজ্যিক বেংকৰ এই সঞ্চয় তিনি প্ৰকাৰৰ, চলিত আমানত, স্থিৰ আমানত আৰু সঞ্চয় আমানত। চলিত আমানতত সঞ্চয় কৰিলে বা জমা ৰাখিলে সঞ্চয়কাৰীয়ে বা আমানতকাৰীয়ে নিজৰ সঞ্চয় যিকোনো সময়তে চেকৰ যোগেদি উলিয়াই আনিব পাৰে। স্থিৰ বা কাল আমানতৰ ক্ষেত্ৰত এনে কৰিব নোৱাৰি। এই আমানত উলিয়াই আনিবলৈ হ'লে আমানতকাৰীয়ে বেংকক আগতীয়াকৈ জনাব লাগিব। সঞ্চয় আমানতৰ ক্ষেত্ৰত জমাৰ এটা অংশ আমানতকাৰীয়ে প্ৰয়োজন অনুসৰি উলিয়াই আনিব পাৰিব, কিন্তু আনটো অংশ উলিয়াবলৈ হ'লে বেংকৰ আগতীয়া অনুমতিৰ প্ৰয়োজন হ'ব। বাণিজ্যিক বেংকৰ দ্বিতীয়টো কাৰ্য হ'ল বাণিজ্যিক বেংকে ঋণৰ যোগান ধৰে। কৃষক, উদ্যোগপতি, কাৰিকৰ, ঠেলা চালক, ৰিক্সা চালক আদি সমাজৰ বিভিন্ন শ্ৰেণীৰ লোকক বাণিজ্যিক বেংকে ঋণৰ যোগান ধৰে।
আৰু এই ঋণৰ বিপৰীতে ঋণ লওঁতাই বেংকক মূলধনৰ উপৰিও সুদ প্ৰদান কৰিব লাগে। বাণিজ্যিক বেংকৰ তৃতীয়টো কাৰ্য হ'ল বাণিজ্যিক বেংকসমূহে ঋণমুদ্ৰাৰ সৃষ্টি কৰে। বাণিজ্যিক বেংকে জমাকাৰীৰ পৰা সংগ্ৰহ কৰা সঞ্চয়ৰ এটা অংশ নিজৰ লগত ৰাখি বাকী অংশ ঋণ হিচাপে আগবঢ়াই ঋণমুদ্ৰা সৃষ্টি কৰে। বাণিজ্যিক বেংকৰ শেষৰটো অৰ্থাৎ অন্যান্য কাৰ্যাৱলীৰ ভিতৰত আছে আমানতকাৰীৰ মূল্যৱান অলংকাৰ পাতি গুৰুত্বপূৰ্ণ নথিপত্ৰ ইত্যাদিৰ সংৰক্ষক হিচাপে কাৰ্য সম্পাদন কৰা আমানতকাৰীৰ সা সম্পত্তিৰ ন্যাসৰক্ষী হিচাপে কাৰ্য পালন কৰা ইত্যাদি। বেংকৰ তৃতীয় প্ৰকাৰটো হ'ল ভাৰতীয় উদ্যোগিক উন্নয়ন বেংক। এই বেংক 1964 চনত স্থাপন কৰা হয়। ভাৰতীয় উদ্যোগিক উন্নয়ন বেংকেও বিভিন্ন ধৰণৰ কাৰ্য সম্পাদন কৰে। সেইবোৰৰ ভিতৰত আছে 1 নম্বৰ উদ্যোগিক প্ৰতিষ্ঠানসমূহলৈ বিত্তীয় সাহাৰ্য প্ৰদান কৰা, 2তে উদ্যোগিক উন্নয়নৰ সৈতে জড়িত প্ৰতিষ্ঠানসমূহৰ প্ৰসাৰতা বৃদ্ধিত সহায় কৰা, 3তে অৰ্থনৈতিকভাৱে পিছপৰা অঞ্চলসমূহৰ উদ্যোগলৈ ৰেহাই সুদৰ হাৰত এই বেংকে ঋণ আগবঢ়ায়, 4ততে বেংকটোৱে প্ৰশিক্ষণৰ জৰিয়তে উদ্যোগবিহীন জিলাসমূহত ঔদ্যোগিক উদ্যম বৃদ্ধিৰ বাবে আগভাগ লয়। বেংকৰ চতুৰ্থটো প্ৰকাৰ হ'ল আঞ্চলিক গ্ৰাম্য বেংক। 1975 চনত প্ৰথমতে 5টা আঞ্চলিক গ্ৰাম্য বেংক স্থাপন কৰা হয়। এই বেংকসমূহে সম্পাদন কৰা মূল কাৰ্যসমূহ হ'ল 1 নম্বৰ বেপাৰী মহাজনসকলৰ পৰা অত্যধিক সুদ দি ঋণ লোৱা গাঁওবাসীলৈ অতি কম সুদৰ হাৰত ঋণ প্ৰদান কৰি দুখীয়া গাঁওবাসীক সকাহ দিয়া আৰু গ্ৰাম্য সঞ্চয় সংগ্ৰহ কৰি বিভিন্ন উৎপাদনমূলক কাৰ্যত সেই সঞ্চয় ব্যয় কৰা। ভাৰতবৰ্ষত বৰ্তমান 2014 চনৰ হিচাপমতে 57টা আঞ্চলিক গ্ৰাম্য বেংক কাৰ্যকৰী হৈ আছে। বেংকৰ 5ম প্ৰকাৰ হ'ল কৃষি আৰু গ্ৰাম্য উন্নয়নৰ ৰাষ্ট্ৰীয় বেংক, নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট বা চমুকৈ নাবাৰ্ড। 1982 চনত নাবাৰ্ড স্থাপন কৰা হয় আৰু ইয়াৰ মুখ্য কাৰ্যালয় মুম্বাইত। নাবাৰ্ডে সম্পাদন কৰা মূল কাৰ্যবোৰ হ'ল 1 নম্বৰ গাঁও অঞ্চলত যিমানবোৰ অনুষ্ঠান বিনিয়োগ আৰু উৎপাদনৰ সৈতে জড়িত হৈ আছে সেই আটাইবোৰৰ শীৰ্ষ বিত্ত যোগানকাৰী প্ৰতিষ্ঠান হ'ল নাবাৰ্ড। 2তে ঋণ প্ৰদান প্ৰক্ৰিয়া, আঁচনিৰ পুনৰীক্ষণ আৰু পৰ্যালোচনা, প্ৰশিক্ষণ আদিৰ সুদৃঢ়কৰণকল্পে নাবাৰ্ডে ব্যৱস্থা গ্ৰহণ কৰে। 3তে সকলোবোৰ বিত্তীয় প্ৰতিষ্ঠান, ভাৰত চৰকাৰ, ৰাজ্য চৰকাৰ, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ইত্যাদিৰ সৈতে নাবাৰ্ডে সমন্বয় ৰক্ষা কৰে। বেংকৰ 6ম প্ৰকাৰটো হ'ল ভাৰতীয় ক্ষুদ্ৰ উদ্যোগ উন্নয়ন বেংক, চমুকৈ চিডবি। 1999 চনত সংসদত চিডবি আইন গৃহীত হয় আৰু 1990 চনৰ পৰা চিডবি কাৰ্যকৰী হৈ উঠে। চিডবিৰ মুখ্য কাৰ্যালয় লক্ষ্ণৌত অৱস্থিত। চিডবিৰ মুখ্য কাৰ্যাৱলীসমূহ হ'ল 1 নম্বৰ ক্ষুদ্ৰ উদ্যোগসমূহৰ বাবে উন্নত প্ৰযুক্তিবিদ্যা আৰু আধুনিকীকৰণ ব্যৱস্থা কৰা, 2 নম্বৰ ক্ষুদ্ৰ উদ্যোগ খণ্ডত উৎপাদিত সামগ্ৰীৰ বাবে বজাৰ সুবিধা কৰি দিয়া, 3 নম্বৰ অৰ্থনগৰ এলেকাত ক্ষুদ্ৰ উদ্যোগসমূহত অধিক নিয়োগৰ ব্যৱস্থা কৰি গাঁও আৰু অৰ্থনগৰ এলেকাৰ পৰা চহৰলৈ জনসংখ্যাৰ
বহিগমন রোধ করা আর 4 নম্বর রাজ্যিক বিত্ত নিগম, উদ্যোগিক নিগম, ব্যবসায়িক ব্যাঙ্ক, সমবায় ব্যাঙ্ক আর আঞ্চলিক গ্রাম্য ব্যাঙ্ক সমূহ অর্থ সাহায্য আগবহা আর এই অনুষ্ঠানবর যোগেদি ক্ষুদ্র উদ্যোগ ঋণ আগবহা। ছাত্র ছাত্রী সকল, আমি ইমান পরে ব্যাংকের বিভিন্ন প্রকার আর কার্যাবলী সমূহের বিষয়ে আলোচনা করল। এতিয়া আমি ব্যাংক ব্যবস্থা বহির্ভূত বা অনা ব্যাংক বিত্তীয় প্রতিষ্ঠান সমূহের বিষয়ে চমুকৈ আলোচনা করিম। ব্যাংকর দরে অনা ব্যাংক বিত্তীয় প্রতিষ্ঠান সমূহেও সঞ্চয়কারীর সঞ্চয় বা আমানত সংগ্রহ করে আর সেই সঞ্চয় বিভিন্নজনলৈ ঋণ হিসাবে আগবহায়। কিন্তু ব্যাংক আর অনা ব্যাংক বিত্তীয় প্রতিষ্ঠানের মাজত কিছুমান পার্থক্য আছে। 1 নম্বরতে ব্যাংকর ক্ষেত্র যদরে চেকর জড়িয়ে সঞ্চয়কারীয় নিজের জমা ধন উলিয়াই আনিব পারে, অনা ব্যাংক প্রতিষ্ঠানসমূহে চেকর যোগান নধরে আর সেয়ে চেকর জড়িয়ে এনেবর প্রতিষ্ঠানের সঞ্চয়কারীয় নিজের জমা ধন উলিয়াই অনার সুযোগ লাভ নকরে। দ্বিতীয়তে ব্যাংকর ক্ষেত্র জমাকারীয় সঞ্চয় বীমা আসনি থাকে, কিন্তু অনা ব্যাংক প্রতিষ্ঠানসমূহ এনে বীমাকরণের ব্যবস্থা না থাকে। উদাহরণস্বরূপে আমি LIC অর্থাৎ ভারতীয় জীবন বীমা নিগম বা UTI অর্থাৎ ইউনিট ট্রাস্ট অফ ইন্ডিয়ার কথা আমি কব পাৰো। LIC ব্যাংকর দরে সঞ্চয়কারীর সঞ্চয় সংগ্রহ করে আর সেই সঞ্চয় ব্যক্তি প্রতিষ্ঠান আদিক ঋণ হিসাবে আগবহায়। কিন্তু LIC ধন সঞ্চয়কারীয়ে চেকর দ্বারা উলিয়াই আনিব নোৱাৰে। মৰমৰ ছাত্র ছাত্রী সকল, আমি ইমান পরে ব্যাংকর ধারণার উৎপত্তি, ব্যাংকর শ্রেণীবিভাজন আর অনা ব্যাংক বিত্তীয় প্রতিষ্ঠানসমূহৰ বিষয়ে কিছু কথা আলোচনা করলো। এতিয়া তোমালোকৰ গৃহকার্যকেইটা লিখি লওয়া। 1 নম্বর কেন্দ্রীয় ব্যাংকর কার্যালয় সমূহ ব্যাখ্যা করা। 5 নম্বর ব্যাংক আর অনা ব্যাংক বিত্তীয় প্রতিষ্ঠানসমূহৰ দুটা পার্থক্য লিখা। 2 নম্বর